I Newton's third law of motion চাই লওঁ Newton's third law of motion third law of motion 5 seconds হৈ গ'ল Newton's third পঢ়ালো মনে every action has equal and opposite reaction every action has equal and opposite কি reaction মই যদি ইয়াত যদি মাৰো এনেকৈ টেবুলখনত হ'ব আৰু লগতে মোৰো কি হ'ব হিট হ'বনে নাই ইয়াত তো এইটোৱে every action has every action has equal and opposite reaction equal and opposite every action has equal and opposite reaction প্ৰত্যেকটো একচনৰ অপজিট ৰিয়েকশ্যন থাকিবই এইটো হ'ল নিউটনছ থাৰ্ড ল অফ মোশ্যন কথাটো বুজি পালি নে নাপালি তৈয়াৰ হৈ গ'ল F1 ইফালৰ পৰা ফ'ৰ্চ দিব F2 দুইটা ইকুৱেল হ'ব বাট অপজিট হ'ব অপজিট মানে মাইনাছ অপজিট মানে কি মাইনাছ ধৰি লওক এইটো এটা অবজেক্ট এইটো এটা অবজেক্ট এই অবজেক্টটোৱে ইয়াক এটা ফ'ৰ্চ দিব F1 ঠিক তেনেকৈ ইউ ইয়াক এটা ফ'ৰ্চ দিব কি চেম F2 বুজি পালি এইবিলাক হ'ল কি এভৰি একশ্যন ইজ ইকুৱেল এণ্ড কি অপজিট ৰিয়েকশ্যনৰ এক্সাম্পল হয় ঠিক তেনেকৈ বস্তু এটা যদি চাৰ্কুলাৰ পাথত যদি মুভ কৰে তেতিয়াও এটা ফ'ৰ্চ থাকে ইয়াক চেণ্ট্ৰিপিটেল ফ'ৰ্চ বুলি কয় CP আৰু তাৰ অপজিটত আৰু এটা ফ'ৰ্চ থাকে তাক কয় চেণ্ট্ৰিফিউগেল ফ'ৰ্চ CF এই দুটাৰ অপজিট হয় তো CP ইকুৱেল টু মাইনাছ CF এইটো চাৰ্কুলাৰ মোশ্যনত হয় আৰু এহেত দুটা এটা ৰিজাল্টেণ্ট ফ'ৰ্চ থাকে ৰিজাল্টেণ্ট ফ'ৰ্চটো এনেকুৱা হয় ইয়াক কয় টেনজেঞ্চিয়েল ফ'ৰ্চ TF তো বস্তু এটা যদি মই যদি এনেকৈ ঘূৰাই থাকোঁ ঘূৰাই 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 যদি মই হঠাৎ যদি এৰি দিওঁ ই ঘূৰি থাকিব নে ষ্ট্ৰেইটত যাবগৈ এনেকৈ ঘূৰাই পেলাই এইটো সি ষ্ট্ৰেইট যায়গৈ না এইটো কাৰ কাৰণে হয় টেনজেঞ্চিয়েল ফ'ৰ্চৰ কাৰণে তো এইটো এটা অপজিট ৰিয়েকশ্যনৰ এতিয়া এক্সাম্পল যেনেকৈ কি বাৰ্ড ফ্লাই ইন দ্য স্কাই চৰাই যেতিয়া উৰে সি পাখিকেইটাই হাৱাটো পিছফালে ঠেলে আৰু হাৱাই তাক কোনফালে ঠেলে আগফালে ঠেলে ৰয়িং বটিং যেতিয়া কৰিব বৈঠা দি পেলাই পানীটো কোনফালে মাৰিবি পিছফালে পানী এটাক কোনফালে ঠেলিব আগফালে এইবিলাক এক্সাম্পল হয় এভৰি একশ্যন ইজ ইকুৱেল এণ্ড অপজিট ৰিয়েকশ্যন নিউটনছ থাৰ্ড ল অফ মোশ্যন বুজি পাই Newton's third law of motion applications are conservation of momentum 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 ki total initial momentum and total final momentum is always constant total initial momentum and total final momentum is always key constant like total initial momentum and total final momentum is always constant conservation of momentum or eta bostu pam ami m1 u1 plus m2 u2 equal to m1 v1 plus m2 v2 total initial momentum always equal to total final momentum total initial momentum এইখিনি হয় total initial momentum এটো mu মানে initial momentum মানে নাই mv মানে final momentum মানে নাই তে দুটা এ total initial momentum আর total final momentum total initial momentum total final momentum কি p momentum ready হয় p equal to mu এটো p1 এটো p2 বল লৈছো আমি এটা অবজেক্ট আছে ইয়াৰ মাস হল m1 মাস হল কি m1 ইয়াৰ স্পিড হল u1 স্পিড গৈ আছে আৰু এটা অবজেক্ট আছে m2 ইয়াৰ স্পিড হল কি u2 ভেলোসিটি হল এটো হৈ গল m1 স্পিড হল u1 m2 স্পিড হৈ গল কি u2 এটো গৈ আছে না নেকি এতিয়া মই লৈ ললো যে u1 ৰ স্পিড u2 তকে বেছি
u1 greater than কি u2 এটা টাইম আহিব যেটো টাইমত ই ইয়াক খুন্দা মাৰিব খুন্দা মাৰাটো কয় কলাইড হোৱা কলিজন হোৱা বুলি কয় তো ই দে কলাইড ইটছ আদাৰ খুন্দা হ'ব m1 আৰু m2 কাৰণ ইয়াৰ স্পীড লাহে লাহে গৈ আছে ই বেছি স্পীডত গৈ আছে গৈ পেলাই ইয়াত অবভিয়াছলি ইয়াত গৈ পেলাই কি খুন্দা মাৰিব খুন্দা মৰাৰ পিছত যেতিয়া খুন্দা মাৰিব খুন্দা মাৰিলে তাৰ ভেলচিটি কি হৈ যাব বেলেগ বেলেগ হৈ যাব নে সেম ভেলচিটিত গৈ থাকিব সেম ভেলচিটিটো যাব নোৱাৰে ভেলচিটি চেঞ্জ হ'ব m1 m2 খুন্দা হ'ব না খুন্দা খোৱাৰ পিছত ই কি হ'ব তাৰ ভেলচিটি m1 ৰ ভেলচিটি হৈ যাব কি v1 আৰু m2 ৰ ভেলচিটি হৈ যাব কি v2 চেঞ্জ হৈ যাব না ভেলচিটি এতিয়া ই ইয়াক যেতিয়া খুন্দা মাৰিছিল ই ইয়াক এটা ফ'ৰ্চ দিছিল কি ফ'ৰ্চ F1 ফ'ৰ্চ ইয়াক দিছে নিউটন সেকেন্ড ল অফ মোশন কি নিউটনছ থাৰ্ড ল অফ মোশন কি আছিল এভৰি একশন ইজ ইকুৱেল এণ্ড অপজিট ৰিয়েকশন ইজিলি ইয়াক ফ'ৰ্চ দিয়ে ইউ ইয়াক কি দিব উল্টা ফ'ৰ্চ দিব না আৰু দুইটাৰ ফ'ৰ্চ সদায় কি হয় সমান হয় দুইটাৰ ফ'ৰ্চ সদায় কি হয় সমান মই এবাৰ মেথমেটিক এইটো লিখি লওঁ এইখিনি বুজি পাইছোঁ বস্তুটো এটা অবজেক্ট আছিল এইখিনি লিখিব লাগিব মানে এটা অবজেক্ট আছিল m1 যেটো u1 স্পীডত গৈ আছে আৰু নিজৰ ভাষাত লিখিব চেষ্টা কৰিবি m1 u1 স্পীডত গৈ আছে আৰু এটা অবজেক্ট m2 যি u2 স্পীডত গৈ আছে u1 ৰ স্পীড u2 তকৈ কি বেছি এতিয়া এটা টাইমত গৈ পেলাই এট টাইম স্মল t এটা টাইমত গৈ পেলাই m1 আৰু m2 কি হ'ব কলাইড হ'ব কলাইড হোৱাৰ পিছতে m1 ৰ ভেলচিটি চেঞ্জ হৈ পেলাই কি হ'ব v1 আৰু m2 ৰ ভেলচিটি চেঞ্জ হৈ পেলাই কি হ'ব v2 কথাটো বুজি পালি এই বস্তুটোকে মই লিখিম let an object of mass m1 let an object of mass m1 let an object of mass m1 moving with an initial velocity u1 and another object of mass m2 moving with initial velocity u2 u1 greater than u2 at time small t they collide each other then after collision মানে খুন্দা খোৱাৰ পিছত the final velocity of object m1 and m2 is changes to v1 and v2 respectively. The force applied by m1 object to m2 is F1 and force applied by m2 object to m1 is F2. এখানে লাগে লিখে দাও কি let an object of mass m1 moving with an initial velocity u1 and another object of mass m2 moving with an initial velocity u1 greater than u2 at time small t they collide each other then after collision the final velocity of object m1 and m2 is changes to v1 and v2 respectively. The force applied by m1 object to m2 is F1 and force applied by m2 object to m1 is F2.
According to question, sir, according to Newton's third law of motion, Newton's third law কি হৈছিল F1 equal to minus কি F1 মানে কি F ৰ ফৰ্মুলা কি আছিল ফোর্স মানে কি m আছিল নে m1 a1 minus m2 a2 ওকে ইয়াত এসেলারেশনৰ কথা নাই ইয়াত কাৰ কথা আছে ফাইনাল ভেলোসিটি ইনিশিয়াল ভেলোসিটি কথা আছে সেইকাৰণে এসেলারেশনটো চেঞ্জ কৰি পেলাই এৰ ফৰ্মুলা কি আছিল v minus u by t সেইকাৰণে এই জায়গাত আমি কি বহাম v1 আছে কাৰণে v1 minus u1 by t1 নিলিখে কাৰণ দুটাৰ কলিজনৰ সময়ত টাইম এটাই থাকিব t নে খুন্দা খোৱা টাইম বেলেগ বেলেগ থাকিব এটাই থাকিব না তো মাইনাস m2 a2 জায়গাত কি হ'ব v2 minus u2 by কি t তো t আৰু t কেনসেল এটো ব্র্যাকেট দি আগত মাইনাস চিন আছে তো এটো হৈ গল ফৰ্মুলা মাল্টিপ্লাই কৰিলে কিমান আহিব m1 v1 minus m1 u1 equal to minus m2 v2 ওই কি লিখিব m2 v2 minus minus plus কি আহিব m2 u2 এতিয়া মাইনাস u2 এক্সাইট কর v2 এক্সাইট কর u2 এফেলে যাম v2 এফেলে m1 v1 এটো এফেলে m2 v2 ইকুয়াল টু এটো এফেলে লৈ যা m1 u1 প্লাস m2 u2 হৈ গল